নমস্কাৰ খবৰ সময় অন্য এটা ইনফৰ্মেটিভ ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ আৰু লগতে বন্ধু-বান্ধৱীসকল এই ভিডিঅ'টোত মই বিশেষকৈ যিসকল পঞ্জীকৃত পি এম কিষাণৰ হিতাধিকাৰী আছে বা যিসকল হিতাধিকাৰী পি এম পঞ্জীকৃত হৈ আছে বা যিসকলে অলৰেডি পি এম কিষাণৰ পইচা পাই আছে তেওঁলোকৰ কাৰণে এই ভিডিঅ'টো বিশেষভাৱে স্পেচিয়েল হ'বলৈ গৈ আছে কিয়নো তেওঁলোকৰ কাৰণে অসম চৰকাৰে বিশেষ এটা আঁচনি আৰম্ভ কৰিছে যিটো আঁচনিৰ জৰিয়তে আপোনালোকে লাভ কৰিব পাৰে বিভিন্ন ধৰণৰ সামগ্ৰী কৃষি বিভাগৰ তৰফৰ পৰা আৰু এটা ৰেহাই মূল্যৰ ক্ষেত্ৰত আৰু বন্ধু বান্ধৱীসকল কি কি সামগ্ৰী লাভ কৰিব মই ভিডিঅ'টোৰ ভিতৰত জনাবলৈ চেষ্টা কৰিম আৰু লগতে আপোনালোকে তাৰ কাৰণে কি কি কৰিব লাগিব কি কি ডকুমেণ্ট জমা দিব লাগিব ক'ত জমা দিব লাগিব এই সকলোবিলাক বিষয়ে মই আপোনালোকক বিস্তৃতভাৱে জনাবলৈ চেষ্টা কৰিম গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু লগতে চেনেলটো যদি প্ৰথম আহিছে চেনেলটো এবাৰ লাইক কৰি দিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকন ৰোল কৰি প্ৰেছ কৰি দিব যাতে আহিবলগীয়া আপডেটসমূহ আপোনালোকে সুন্দৰভাৱে সঠিক সময়ত লাভ কৰি থাকে আৰু বনমান বিষয় হৈছে এইখন হৈছে অসমৰ যি কৃষি বিভাগ আছে কৃষি বিভাগৰ তৰফৰ পৰা প্ৰদান কৰা এইটো হৈছে নটিফিকেশ্যনৰ আপডেটটো আৰু ইয়াতে সম্পূৰ্ণভাৱে তেওঁলোকে উল্লেখ কৰিছে যে আমাৰ কৃষক আমাৰ অসম গ্ৰাম্য অৰ্থনীতি উন্নয়ন পুঁজি অৰ্থাৎ RIDF-ৰ অধীনত আকৰ্ষণীয় ৰাজ সাহাৰ্যৰ জৰিয়তে কৃষক ৰাইজলৈ আগবঢ়োৱা হৈছে এক নিশ্চিত জলসিঞ্চনৰ সুবিধা আৰু যিসকল পি এম কিষাণৰ হিতাধিকাৰী আছে তেওঁলোকে এই সুবিধাসমূহ লাভ কৰিবলৈ সক্ষম হ'ব পাৰে আৰু ইয়াৰ লগতে আপোনালোকে বিশেষ এটা ৰেহাই মূল্যত লাভ কৰিব আৰু অসম চৰকাৰৰ কৃষি বিভাগে নিশ্চিত জলসিঞ্চন সুবিধা আগবঢ়াবলৈ গ্ৰাম্য অৰ্থনীতি আন্তঃগাঁথনি উন্নয়ন পুঁজিৰ অধীনত কৃষক ৰাইজলৈ আগবঢ়োৱা সুবিধাসমূহ তলত উল্লেখ কৰা হ'ল আৰু কি কি উল্লেখ কৰিছে এবাৰ চাওঁ আহক সৰ্বপ্ৰথমে উল্লেখ কৰিছে যে ডিজেল চালিত পাম্প ছেট স্থাপন মুঠ পাম্প ছেটৰ সংখ্যা হৈছে 8,500টা আৰু আপোনালোকে লাভ কৰিব 75% ৰাজ সাহাৰ্য আৰু মাত্ৰ আপোনালোকে 100 টকাৰ ভিতৰত আপোনালোকে মাত্ৰ 25 টকা দিব লাগিব আৰু 75% ৰাজ সাহাৰ্য অৰ্থাৎ আপোনালোকে কোনো ধৰণৰ পইচা দিবলগীয়া নহ'ব আৰু ইয়াৰ পিছতে 2 নম্বৰত আছে যে বিদ্যুৎ চালিত পাম্প ছেট স্থাপন অৰ্থাৎ যিটো আমাৰ মটৰ বুলি কোৱা হয় পাম্প ছেট বড়ো ধানৰ খেতিৰ কাৰণে বিশেষকৈ ব্যৱহাৰ কৰা হয় আৰু মুঠ সংখ্যা হৈছে 2,715টা দিব গতিকে 75% ৰেহাই মূল্যত আৰু লগতে সৌৰচালিত পাম্প ছেট স্থাপন হ'ব 12,000টা সৰ্বাধিক সৌৰচালিত পাম্প ছেট স্থাপন কৰিবৰ কাৰণে আপোনালোকে সুবিধা লাভ কৰিছে 12,000টাকৈ আৰু ইয়াতে আপোনালোকে লাভ কৰিব 85% ৰাজ সাহাৰ্য অৰ্থাৎ আপোনালোকে 100 টকাৰ ভিতৰত মাত্ৰ 85% আপোনালোকে ৰাজ সাহাৰ্য লাভ কৰিব আৰু লগতে বাকী যি 15% থাকিব সেইখিনি আপোনালোকে নিজে প্ৰদান কৰিব লাগিব আৰু ইয়াৰ উপৰি বন্ধু বান্ধৱীসকল অগভীৰ নলীনাদ স্থাপনৰ বাবে 75% আৰু সৌৰশক্তিচালিত পাম্প ছেটৰ পানী চৌবাচা নিৰ্মাণৰ বাবে 75%লৈকে আপোনালোকে ৰাজ সাহাৰ্য আগবঢ়োৱা হৈ আছে আপোনালোকে এই সুবিধাসমূহ লাভ কৰিবলৈ সক্ষম হ'ব পাৰে আৰু বন্ধু বান্ধৱীসকল এই সুবিধাসমূহ কোনে লাভ কৰিব এই সুবিধাসমূহ লাভ কৰিবলৈ আগ্ৰহী যিসকল কৃষক ৰাইজ আছে বা কৃষক আছে আপোনালোকে আপোনালোকৰ ওচৰত থকা যি জিলা কাৰ্যবাহী কৃষি অভিযন্তা বা জিলা কৃষি বিষয়া কাৰ্যালয় গৈ আপোনালোকে আবেদন পত্ৰ সংগ্ৰহ কৰিব পাৰে আৰু লগতে কিছুমান আপোনালোকৰ যাৱতীয় ডকুমেণ্টৰ প্ৰয়োজন হ'ব আৰু সেই যাৱতীয় ডকুমেণ্টসমূহ আপোনালোকে ইয়াতে জমা দিব লাগিব ইয়াৰ পিছত আবেদনকাৰী আবেদন পত্ৰ পূৰণ কৰিবলৈ আপোনালোকৰ কি কি ডকুমেণ্টৰ প্ৰয়োজন হ'ব সেইটো চাওক সৰ্বপ্ৰথমে আবেদনকাৰী কৃষকৰ শেহতীয়া পাছপৰ্ট আকাৰৰ ফটোগ্ৰাফ মানে আপোনালোকৰ পাছপৰ্ট চাইজৰ ফটোগ্ৰাফ প্ৰয়োজন হ'ব 2 নম্বৰতে ভোটাৰ পৰিচয় পত্ৰৰ ফটোকপি অৰ্থাৎ আপোনালোকৰ ভোটাৰ আই ডি যিখন আছে তাৰে জেৰক্স কপি 3 নম্বৰত আছে নিজৰ নামত থকা মাটিৰ ক্ষেত্ৰত ভূমি স্বত্বৰ প্ৰমাণ পত্ৰ বা ৰায়ত হিচাপে খেতি কৰাৰ ক্ষেত্ৰত মাটি পট্টাৰ বা লীজত দিয়া প্ৰমাণ পত্ৰ যদি আপোনাৰ নিজৰ মাটি হয় তেতিয়াহ'লে আপোনালোকে তাৰ ভূমি স্বত্বৰ যিটো মালিকাধীন প্ৰমাণ পত্ৰ আছে সেইটো আপোনালোকে দিব লাগিব আৰু লগতে আধাৰ কাৰ্ডৰ ফটোকপি অৰ্থাৎ আধাৰ কাৰ্ডটো খুবেই বাধ্যতামূলক আৰু ইয়াৰ পিছতে বনাঞ্চলৰ অন্তৰ্ভুক্ত গাঁৱৰ কৃষকৰ ক্ষেত্ৰত সংশ্লিষ্ট কৃষি উন্নয়ন বিষয়া বা কৃষি সম্প্ৰসাৰণ সহায়কে আবেদনকাৰী কৃষকক দিয়া চিনাক্তকৰণৰ প্ৰমাণপত্ৰ লগতে গাঁও পঞ্চায়তৰ সচিবে দিয়া কৃষিভূমি দখলৰ প্ৰমাণপত্ৰ আপোনালোকে দিব লাগিব আৰু লগতে এই সকলোবিলাক সুবিধা লাভ কৰিব যিসকল পি এম কিষাণৰ হিতাধিকাৰী আছে আৰু লগতে নিম্নতম সামৰ্থ্য মূল্যত যিসকলে ধান বিক্ৰী কৰে আৰু তৃতীয়ত আছে
প্রমাণিত বীজ উৎপাদক আসনির সুবিধা আগুয়া ক্ষেত্রে বিশেষভাবে অগ্রাধিকার দিয়া হব। অর্থাৎ বিশেষকে এই তিনি ক্যাটেগরির মানুষকলে অর্থাৎ খেতকলে আপনাদের বিশেষভাবে অগ্রাধিকার লাভ করব। এক নম্বর হচ্ছে পি এম কিষাণের হিতাধিকারী, দুই নম্বরে হচ্ছে ন্যূনতম সমর্থন মূল্য ধান বিক্রি করা কৃষক, অর্থাৎ যখন গোদামত গিয়ে ধান বিক্রি করে। আর তিন নম্বর আছে প্রমাণীকৃত বীজ উৎপাদক আসনিখনত যখন সুবিধা লাভ করে আছে। আর সবিশেষ জানিবর কারণে আপনাদের উচ্চ থাকা যৃষি বিষয়া কার্যালয় আছে বা অভিযন্তা কার্যবাহী অভিযন্তা কৃষির আছে আর মহকুমা কৃষি বিষয়া বা সহকারী অভিযন্তা কৃষি উন্নয়ন বিষয়ার সঙ্গে আপনাদের যোগাযোগ করব পারে। আর বন্ধু বান্ধবীকল, এই নোটিসটা কেবল আজি প্রকাশ করা হয়েছে, গতি আপনাদের অতি সোনকালে আপনাদের যা যাবতীয় ডকুমেন্ট আছে সেইগুল আপনাদের জমা করে আপনাদের আবেদন পত্র সংগ্রহ করে লোক অতি সোনকালে আর লাভ করব পাৰিব। 75-85% রাজ সাহায্যযুক্ত সৌর চালিত পাম্প সেট, ডিজেল চালিত পাম্প সেট আর বিদ্যুৎ চালিত পাম্প সেট। ধন্যবাদ।